নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আমাৰ বাপতি সাহোন ৰঙালী বিহুক অধিক জনপ্ৰিয় আৰু বিহুক জনাৰ বুজাৰ এটা পৰিৱেশ নিৰ্মাণ কৰিবৰ কাৰণে আমি বহু বছৰ ধৰি ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিহু নাচ ঢোল বাদন ইত্যাদিসমূহৰ প্ৰশিক্ষণ দি আহিছিলোঁ আৰু আজিও এই বছৰো আমি প্ৰায় 17টা স্থানত সমষ্টিটোৰ প্ৰায় 5000 অধিক ছাত্ৰ ছাত্ৰীৰ মাজত এই প্ৰশিক্ষণ প্ৰদান কৰিছিলোঁ। আজি সামৰণি অনুষ্ঠান কেইবাটাও কেন্দ্ৰৰ পৰা আহি ছাত্ৰীসকলে ইয়াতে সমবেত হৈ সামৰণি অনুষ্ঠান আমি আয়োজন কৰিলোঁ। ভূপেন দাই গাই থৈ গৈছে যে বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মাহ, অসমীয়া জাতিৰ আয়ুস ৰেখা গণ জীৱনৰ ই হাঁহ। বহাগৰ মাজত কেৱল মাত্ৰ গীত নৃত্য এইবিলাকেই যে লুকাই আছে এনেধৰণৰ নহয়, কাৰণ বহাগৰ মাজত বিহুৰ মাজত আমাৰ লোক পৰম্পৰা, লোক কৃষ্টি, লোক সংস্কৃতি, লোক সাজপাৰ, লোক অলংকাৰ, লোক বাদ্য সকলোবিলাক পৰিভৰ ঘটিছে আৰু ইয়ে আমাৰ জনজীৱনলৈ সাহস হিচাপে বহু নতুন নতুন সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিব পাৰে, যিটো কথা ইতিমধ্যে প্ৰমাণ হৈছে যোৱা বছৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিশেষ নেতৃত্বত আমি সৰু সজাইত প্ৰায় 12,000 বিহুৱা বিহুৱতীৰে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছৰ এটা অনুষ্ঠান আমি কৰিছিলোঁ, যাৰ ফলত সমগ্ৰ বিশ্বই বিহুৰ এই আনন্দ সুন্দৰ ৰূপ দেখিবৰ কাৰণে সক্ষম হৈছিল। বিহুৰ মাজত এনেকুৱা ধৰণৰ এটা শক্তিশালী সৌন্দৰ্য যে লুকাই আছিলে হয়তো আপুনি মই আমি অনুভৱ কৰা নাছিলোঁ। আমি সৰু সুৰাকৈ সকলোৱে জানো বিহু, সকলোৱে গাওঁ, সকলোৱে নাচোঁ, কিন্তু সমন্বিত প্ৰচেষ্টাৰে বিশাল আয়োজনৰ মাজত যে এটা শক্তিশালী সৌন্দৰ্য তাত সোমাই থাকিব পাৰে হয়তো আমি ভবা নাছিলোঁ। কিন্তু যোৱা বছৰ
এই অনুষ্ঠানের জড়িয়ে আমি সকলে অনুভব করলো। আর তার ফলত আমার রিহাখন জিলিকি উঠিল, আমার গামখারু জিলিকি উঠিল, আমার ভমকাফুলিয়া মেখেলাখন জিলিকি উঠিল, যার জড়িয়ে আমার এই থলুয়া শিল্পী কলা কুশলীসকলের জীবনের কারণে একটা নতুন সম্ভাবনার দুয়ার মুক্তি করলে। কারণ মই আজি কেইদিনমানৰ আগত শুৱালকুছিলৈ যেতিয়া গৈছোঁ, তাৰ শিল্পীসকলে মোক জনাইছে যে যোৱা বছৰৰ পৰা বিভিন্ন দেশ বিদেশৰ গ্রাহকে মুগাৰ ৰিহাখন, চাদৰখন অথবা মেখেলাখন বিচাৰি তেওঁলোকৰ হাতত অৰ্ডাৰ প্লেচ কৰিছে। তেওঁলোকে এই কথাটো জনাইছে যে এই কথাখিনি যোৱা বছৰৰ পৰা অলপ ডেভেলপ হৈছে। মই ভাবোঁ আমি নিৰন্তৰ প্ৰয়াস আৰু প্ৰচেষ্টাৰে নিশ্চয় বিহুক চাবর কারণে, বিহুক জানিবর কারণে, বুঝিবর কারণে দেশ বিদেশের বিভিন্ন পর্যটকক আমি আকর্ষণ করব আৰু বিহু অনাগত দিনত এটা পর্যটনের ক্ষেত্রখনের বাবে এটা অতি আকর্ষণীয় ক্ষেত্র হয়ে উঠিব পারে। না আমি অহা বছর মানে মুখ্যমন্ত্রী ডাঙরে কৈছে যে অহা বছর দিল্লিত প্রায় 25,000 বিহুয়া বিহতীরে আমি রাষ্ট্রীয় প্রেক্ষাপটত বিহুক আমি উপস্থাপন করার প্রয়াস করিম। আর তারবাবে আমার ইতিমধ্যেই কিছু সৰু সুৰাকে কামবিলাক আৰম্ভ হৈছে। আৰু বিভিন্ন স্থানত আমি যোৱা বছৰ যেনেকে গুৱাহাটীত অনুষ্ঠিত কৰিবৰ কাৰণে বিভিন্ন স্থানত বিহুৱতীসকলক নিৰ্বাচিত কৰিছিলোঁ, আমি তেনেধৰণে বচা বচা নাচনীয়ে বিহুৱা বিহুৱতীক আমি নিৰ্বাচিত কৰিম। আৰু আজি আমি ইয়াতে যি কৰিছোঁ প্ৰায় 5,000 বিহুৱা বিহুৱতী, তাৰ মাজৰ পৰাও বহু সংখ্যক নিৰ্বাচিত কৰিব পৰা যাব, তেওঁলোকৰ উৎসাহ বৃদ্ধি পাব। আৰু বিহুক যথেষ্ট চৰ্চাৰ এক বিষয় হিচাপে আমি আগন্তুক দিনত আমি আগুয়াই লৈ যাব পাৰিম।